জননেতা ভীম বরদেউরীর 101 সংখ্যক জয়ন্তী গোগামুখত জননেতাগৰাকীক স্মৰণ। দেউৰী জাতীয় পৰিষদৰ উদ্যোগত ধেমাজি জিলা সমিতি আৰু গোগামুখৰ ৰাইজৰ সহযোগত গোগামুখ ৰাজহুৱা প্ৰেক্ষাগৃহত মাংগলিক অনুষ্ঠানেৰে জননেতা ভীম বৰদেউৰীৰ 101 সংখ্যক জয়ন্তী পালন কৰা হয়। অনুষ্ঠানৰ লগত সংগতি ৰাখি বৰ্তমানৰ প্ৰেক্ষাপটত জননেতা ভীম বৰদেউৰীৰ চিন্তা আৰু দৰ্শনৰ প্ৰাসংগিকতা শীৰ্ষক এখন আলোচনা চক্ৰ অনুষ্ঠিত কৰা হয়। এই অনুষ্ঠানতে জননেতা ভীম বৰদেউৰী শীৰ্ষক এখনি স্মৃতি গ্ৰন্থ উন্মোচন কৰে দেউৰী সাহিত্য সভাৰ সভাপতি ডক্টৰ শৰানন্দ দেউৰীয়ে। 2019 বৰ্ষৰ ভীম বৰদেউৰী বঁটা প্ৰাপক ভীমকান্ত বৰুৱাই আক্ষেপ কৰি কয় যে ৰাজ্য চৰকাৰে দুবছৰৰ মূৰত দেউৰীৰ নামত এটা বঁটা প্ৰদান কৰিয়ে তেওঁৰ প্ৰতি দায়িত্ব সামৰিছে। জননেতা ভীম বৰদেউৰীৰ চিন্তা আৰু আদৰ্শৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে অসম চৰকাৰক যথোচিত পদক্ষেপ গ্ৰহণ কৰিবলৈ দাবী দেউৰী জাতীয় পৰিষদৰ। মানে বিশেষভাৱে আমি জননেতা ভীম বৰদেউৰী কেৱল মানে দেউৰী জনগোষ্ঠীৰ নেতা নাই, তেখেতে সামগ্ৰিকভাৱে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ লগতে উত্তৰ ভাৰতৰ নেতা আছিলে। কিন্তু আজিৰ প্ৰেক্ষাপটত তেখেতে এনেকুৱা এটা পৰ্যায়ত চৰকাৰে ৰাখি দিলে যে আজিলৈকে তেখেতৰ নামত একোৱেই হোৱা নাই অসম চৰকাৰে। যিজন ব্যক্তিৰ দ্বাৰা অসমখন আজি পূব পাকিস্তানৰ পৰা ৰক্ষা পৰি অসমখন ভাৰতৰ অংগৰাজ্য হ'ল, সেই ব্যক্তিজনক আজি যেন তাহানিৰ পৰাই মানে সেই সময়ৰ যিটো বৰ্ণ হিন্দুত্ববাদী চিন্তা চৰ্চাৰ যিখিনি মেডিয়া, সেই মেডিয়াৰ সময়তে তেতিয়াৰ পৰা আজিলৈকে কেৱল বঞ্চনা আৰু প্ৰতাৰিত হৈ অহা আমি পৰিলক্ষিত হৈছে। ভীম বৰদেউৰীৰ মানে জীৱনটো এনেকৈ ক'ব নোৱাৰি যে এখন মানে খোলা কিতাপৰ দৰে। তেখেতে কেৱল শোষিতজনৰ, নিষ্পেষিতজনৰ, দৰিদ্ৰ মানুহৰ, কৃষিজীৱী মানুহৰ, পিছপৰা জনগোষ্ঠীসমূহৰ, সকলো অসমৰ যিমানখিনি জনগোষ্ঠী আছে সকলো জনগোষ্ঠী আগুৱাই যোৱাৰ স্বাৰ্থত কাম কৰিছিল। কিন্তু সেই ব্যক্তিজনক আজি যেন চৰকাৰে পাহৰিছে। আমি দেউৰী জনগোষ্ঠীয় যিখিনি সংগঠন আছে, আমি দেউৰী জাতীয় পৰিষদ অসমৰ লগতে মানে দেউৰী জনগোষ্ঠীৰ অন্যান্য সংগঠনসমূহে জননেতাজনৰ ক্ষেত্ৰত মানে কৰি অহা বঞ্চনাখিনিৰ আমি প্ৰতিবাদ সাব্যস্ত কৰি আহিছোঁ আৰু লগে লগে আমি চৰকাৰক দাবী জনাই আহিছোঁ, বিভিন্ন দাবী। তেখেতৰ নামত আজিলৈকে একো হোৱা নাই, গতিকে তেখেতৰ নামত আমি এই নহয় আমাৰ এই বগীবিল দলংখন তেখেতৰ নামত দিবৰ কাৰণে আমি কৈ আহিছিলোঁ আৰু একেদৰে মোহনবাৰী এয়াৰপোৰ্টটো তেখেতৰ নামত দিব লাগে বুলি কৈছোঁ। আৰু তেখেতৰ নামত এখন মানে সমন্বয়ৰ যিহেতু তেখেত প্ৰতীক আছিল, অসমৰ জনগোষ্ঠীসমূহৰ, পিছপৰা জনগোষ্ঠীসমূহৰ সমন্বয়ৰ প্ৰতীক আছিল, সেইকাৰণে তেখেতৰ নামত সমগ্ৰ অসমৰ জনগোষ্ঠীসমূহৰ লগ হৈ সমন্বয় ক্ষেত্ৰ নিৰ্মাণ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ। কিন্তু 2020 চনত চৰকাৰে শদিয়াত মাটি এলটমেণ্ট কৰিলে, আজি পৰ্যন্ত কিন্তু একো কাম হোৱা নাই। মানে চৰকাৰী ৰঙা ফিটাৰ মেৰপেচৰ পৰা তেওঁক আঁতৰাই পেলাই তেওঁক যিখিনি যোগ্যতা, যিখিনি যোগ্য সেইখিনি তেওঁক দিব লাগে চৰকাৰে। আৰু আজি তাৰিখলৈকে অসম চৰকাৰৰ বিভিন্ন চৰকাৰ আহিলে, কংগ্ৰেছ চৰকাৰ আহিলে, AJP চৰকাৰ আহিলে, BJP চৰকাৰ আহিলে, কোনো এখন চৰকাৰে কিন্তু তেখেতক ভাৰত ৰত্ন বা অসম ৰত্ন দিয়াৰ অৱকাশ আজিলৈকে নহ'ল। কাৰণ যিজন মানুহৰ কাৰণে আজি অসমখন ৰক্ষা পৰিলে, সেই মানুহজনকে আজি চৰকাৰখনে মানে বঞ্চনা কৰি আহিছে, একো তেওঁৰ ক্ষেত্ৰত একো মানে পদক্ষেপ গ্ৰহণ কৰা নাই। গতিকে আমি অনাগত সময়ত সমন্বয় ক্ষেত্ৰৰ কাৰণে যিহেতু মাটি সৰ্বানন্দন সোণোৱাল নেতৃত্বাধীন চৰকাৰখনে দিছিল, কিন্তু সেইখন আজি 4 বছৰে একো নোহোৱা হৈ আছে, আজি বাউণ্ডৰী খুঁটা এটাও হোৱা নাই। গতিকে আমি সেইখিনি শীঘ্ৰে চৰকাৰক কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ আৰু একে সময়তে তেওঁক ভাৰত ৰত্ন দিবৰ কাৰণে অসম চৰকাৰৰ যোগেদি ভাৰত চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। দেশ বিভাজনৰ সময়ত অসমক পূব পাকিস্তানত চামিল কৰিবলৈ লোৱা ষড়যন্ত্ৰক ৰাজনৈতিক বিচক্ষণতাৰে প্ৰতিহত কৰি অসমক ভাৰতৰ অংগৰাজ্যৰূপে ধৰি ৰখাত যিকেইগৰাকী বৰেণ্য অসম সন্তানে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল তাৰ ভিতৰত এগৰাকী আছিল ভীম বৰদেউৰী। উপজাতিনটোত দেউৰীক শ্ৰদ্ধাৰে সোঁৱৰণ সকলোৰে। গোগামুখৰ পৰা কৃষ্ণকান্ত মেডকৰ ৰিপৰ্ট, এনি ভাৰত 24। ৰঙাপাৰাবাসীৰ বাবে সুখবৰ,
আপনিও যদি দুচকীয়া বাহন লব বিচাৰিছে তেন্তে এতিয়াৰে পৰা চিন্তাৰ কোনো প্ৰয়োজন নাই। আপনিও আহিব পাৰে ডিবিপি এছোসিয়েটলৈ, বাজাজ টু হিলাৰ ডিলাৰ। আমাৰ ঠিকনা ৱাৰ্ড নং 8 ঠাকুৰবাৰী ৰোড, ডাকঘৰ ৰঙাপাৰা, জিলা শোণিতপুৰ, অসম। আমাৰ যোগাযোগ নম্বৰ হৈছে 9435707133। আন এটি নম্বৰ হৈছে 9707967285।